এইখন হল বিএস কলেজৰ ছাত্ৰবাক ইয়াতে আজি সকলোৱে নিজ কামত ব্যস্ত সকলোৱে নিজৰ নিজৰ কামত ব্যস্ত চাব পাৰিছে সকলোৱে বিজি কিয়নো আজি সকলোৱে মিলি ইফতাৰ পাৰ্টি ৰাখিছে হিন্দু মুছলিম সকলোৱে আজি ইফতাৰ পাৰ্টি কৰিব আৰু আহিব আমাৰ ৱাৰ্ডেন ছাৰ বৰা ছাৰো লগতে মেম আৰু আলো তো সকলোৱে নিজৰ নিজৰ কামত ব্যস্ত কাৰণ ইফতাৰৰ যুঁজা কৰি আছে তো আজিৰ ভিডিঅ'টো এনেকুৱাই যে আমি কেনেকৈ একেলগে ইউনিটিটো বজাই ৰাখিছোঁ দেশত বহুতো কিবা কিবি হৈ থাকে বাট আমাৰ মাজত একতা সদায় আছে আৰু সদায় থাকি যাব কিয়নো আমি হোষ্টেলাৰ্চ আৰু আমাৰ মাজত কোনো ভেদভাৱ নাই বুলি জানো সেয়ে আমাৰ মাজত বৰা ছাৰ আহিছে আৰু লগতে আহিছে মেম আৰু আলোক আমাৰ মৰমৰ আলোক তো আলোক বহুত ভাল ভাল লগা একদম আমাৰ লগত এনিটাইম হাঁহি ধেমালি কৰি থাকে সৰু হ'লেও বাট বহুত টেলেণ্টেড তেওঁৰ স্কুলত ৰেংক থ্ৰী কৰিছে ৰেংক থ্ৰী পাইছে আমি জনামতে আৰু লাষ্ট ওৱান মান্থত ৰেংক ওৱান ৰেংক থ্ৰী বনাইছে একমাহ স্কুল যাই ৰেংক থ্ৰী বনাইছে আৰু দেখিবলৈ বহুত মৰমীয়াল আমাৰ লগত এনিটাইম খেল ধেমালি কৰি থাকে আৰু সদায় সন্মানেৰে দাদা বুলি মাতে আমাক তো এই সকলোৱে নিজ নিজ কামত ব্যস্ত সকলোৱে কিবা নে কিবা কৰি আছে কিয়নো সকলোৰে আজি মানে এটাই মটিভ যে ইফতাৰ পাৰ্টিটো কৰিব লাগে সকলোৱে মিলি তো যিসকলে চাই আছে প্লিজ প্লিজ আপোনালোকে লাইক আৰু কমেণ্ট কৰিব যে আমাৰ এনে এই মানে পাৰ্টিটো কেনেকুৱা লাগিছে বা কি কেনেকুৱা আপোনাৰ মন্তব্য নিশ্চয় দিব তো আমাৰ যুঁজা হৈ গৈছে সকলোৱে ফূৰ্তি সকলোৰে মুখত হাঁহি বিৰিং আৰু এয়া আলোক আমাৰ লগতে বহি গৈছে কিয়নো সিও ইফতাৰ পাৰ্টি কৰিব আৰু এই আপোনালোকক সকলোকে হাই দিছে সি বহুত মৰমৰ মই কৈছোঁৱে তো আমাক বহুত ৰেচপেক্টো কৰে সৰু তথাপিও ইমানখিনি জানে তো আমাৰ কি ক'ম আমাৰ ইফতাৰ পাৰ্টিটো এনেকুৱাই চলি আছে আৰু এই ইফতাৰ পাৰ্টিটো একচুৱেলি জাহিৰৰো বুক কৰি দিছে তো জাহিৰে কিবা কিবি ক'ব তো আমাৰ জাহিৰ আৰু বকৰে ইফতাৰ পাৰ্টি দিছে জাহিৰ কিবা কোৱা ভাল লাগিছে আজি ফাৰ্ষ্ট টাইমৰ কাৰণে এনেকৈ দি আছোঁ ইফতাৰৰ কাৰণে সময় নাই অলপ জলদি কাম কৰিব সময় নাই চ' আজিৰ ভিডিঅ'টো ইয়াতে অন্ত কৰিছোঁ ভাল লাগিলে এটা নিশ্চয় কমেণ্ট কৰিব ধন্যবাদ